Hello everyone, good evening. So yesterday I did upload a video with 50 MCQs on determiners and articles. So today I am going to upload a video with 50 MCQs on prepositions. So 50 question মই আপলোড কৰি থকা বা এক্সাম্পল দি থাকাৰ কাৰণটো এইটো যে যেহেতু তোমালোকৰ বলে নহয় সকলোৰে কি হয় মনত নাথাকে ৰুলস বিলাক মনত নাথাকে যদি আমি ৰুলস বিলাক এপ্লাই কৰি পিনি যদি আমি প্ৰেক্টিস কৰি থাকো তেতিয়া মনত থাকে সো সেই কাৰণে মই কৈছো যে যদি প্ৰেক্টিস কৰা 50 কোৱেশ্চন যদি প্ৰত্যেকটো টপিকৰ পৰা তোমালোকে যদি প্ৰেক্টিস কৰা তেতিয়া হলে তোমাৰ হেখিনি অভ্যাসত পৰিণত হ'ব তোমালোকে হেতু কৰিব পাৰিবা তোমালোক ইমপ্ৰুভ হ'ব তোমালোকৰ তাৰ পৰা ইমপ্ৰুভ হ'ব সো সেই কাৰণে মই 50 এমসিকিউ আপলোড কৰি আছো So আজি মই প্ৰিপাৰেচন 50টা কৰি দেখাম সো তোমালোকে ভিডিওটো চাই থাকা আৰু ট্ৰাই কৰা যে এনেকে এই প্ৰচেছটো একচুয়ালি মানে তোমালোকে ট্ৰাই কৰা যে পাৰিবানে নোৱাৰা 50টা কৰি চোৱা যদি পাৰা দেন ভেৰি গুড ওকে সো লেটস কন্টিনিউ এটা বিশেষ কথা যি সকলে আসাম পুলিচে হক বা যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি আছে তেওঁলোকৰ কাৰণে মই ভিডিওটো আপলোড কৰিছো আৰু এই কাৰণে মই তোমালোক বুলিয়ে কৈছো সকলোকে সো এই কথাটো কোনো যাতে বেয়া হ'ব নালাগে সো লেটস কন্টিনিউ So first question to is Priya is afraid dash spiders. I mean afraid ami of likhim. Scared of, afraid of tenake ami ko likhibo paru. So I am worried. Ki hobo about hobo. I am worried about the exam. So about hobo. Next question 3. He looks upset. I think he took the criticism to heart. I am envious of them. Okay, তাৰপিছত আহি গল তোমাৰ he confided dash me in হ'ব b2 তাৰপিছত আহিলে তোমাৰ they decided dash the gray sofa on the gray sofa তাৰপিছত আহিলে 7 number question she suffers dash a heart disease suffered from হ'ব 7 or C তাৰপিছত আহি গল তোমাৰ 8 ত কি হ'ব the teacher set some homework at the end of the lesson মানে লেসন টুৰ হেখত বুলি কোনটা দন্ত্যটো লাগি আছে না সো দন্ত্যটো এতে বুজাব এতিয়া ওকে সো নাম্বাৰ 9 কোৱেশ্চন I am good at tennis বা I am good at cricket এনেকে ক'ব পাৰি সো আমি at লিখিম তাৰপিছত আহিলে 10 we arrived dash the station an hour late we arrived কি হ'ব এটা উই এৰাইভ দ্য দেশৰ জায়গাত খালি ঠাইত কি হ'ব এতিয়া আমি এড লিখিব লাগিব উই এৰাইভ যিকোনো এটা প্লেছত আমি পাইছো কিনে লোকেশনত হেকানে আমি এড লিখিম উই এৰাইভড এট দ্য ষ্টেচন এন আৱাৰ লেট তাৰপিছত আহিলে 11 নম্বৰ হি ইজ ইন্টাৰেষ্টেড কিহত ইন্টাৰেষ্টেড হিষ্ট্ৰীত ইন্টাৰেষ্টেড ইয়াত দন্ত্য হিষ্ট্ৰী ৰিড মানে বুৰঞ্জিত দন্ত্যটো ইয়াত কোনে বুজাব ইনে বুজাব ইয়াৰ কথা মই কথা ক'ব পাহৰিলো সো একচুয়ালি প্ৰিপাৰেচন কি হয় প্ৰিপাৰেচন কাক কোৱা হয় প্ৰিপাৰেচন কি হয় আমি যে অসমীয়াত কওঁ তুমি কলৈ যোৱা লৈ হে লৈ দি প্ৰিপাৰেচন আকৌ কয় তুমি ক'ত থাকা ক'ত ত এই তটো যে এটা প্ৰিপাৰেচন ইংলিশত প্ৰিপাৰেচন হৈ যায় অসমীয়াত আমি ত বুলি কওঁ ইংলিশত কি প্ৰিপাৰেচন হৈ যায় এইবিলাক হল কি প্ৰিপাৰেচনত ধৰে যেনেকৈ তুমি কাৰ লগত গৈ আছা লগত যে হে লগতটো এটা প্ৰিপাৰেচন কাৰ বুলি কোঁতে ৰ হেল হেতু এটা প্ৰিপাৰেচন সেই গুটেইবিলাক এটা প্ৰিপাৰেচন আন্ডাৰত আহি যাব তাৰপিছত আহিলে প্লিজ ডু নট ইন্টাৰফেয়াৰ ডেছ মাই পাৰ্সোনেল এফায়াৰ্স তেতিয়া আমি লিখিম প্লিজ ডু নট ইন্টাৰফেয়াৰ ইন মাই পাৰ্সোনেল এফায়াৰ্স ইন আহিব ওকে তাৰপিছত আহিলে 13 নম্বৰ কি গ্ৰীণ পেপাৰ ইজ ভেৰি ৰিচ ইন ভিটামিন সি আমি ইয়াত ইন লিখিম ওকে তাৰপিছত আহিলে তোমাৰ 14 নম্বৰ কি হ'ব হি ওয়াজ এম্বাৰেছড বিকজ এভৰিবডি ওয়াজ লাফিং এট হিম আমি এট লিখিম তাৰপিছত 15 নম্বৰ সি কেয়াৰ্স ডেছ দ্য এনভাইৰনমেন্ট কি হ'ব সি কেয়াৰ্স অন হ'বনে ইন হ'বনে অফ হ'বনে এবাউট হ'ব 15 নম্বৰটো এবাউট হ'ব সি কেয়াৰ্স এবাউট দ্য এনভাইৰনমেন্ট It was kind of you to help. তাৰপিছত আহিলে unfortunately we had to cancel it owing dash the bad weather. So 17 নম্বৰটো কি হ'ব 2 হ'ব Unfortunately we had to cancel it owing to the bad weather. 17 নম্বৰ B2 হ'ল ওকে তাৰপিছত আহিলে তোমাৰ 18 নম্বৰ কি হ'ব What did you make of the lecture of আহিব তো 19 নম্বৰ so he was accused of theft so of হ'ব তাৰপিছত আহিলে তোমাৰ 20 কি হ'ব যে as for me I will be happy to lend a
hand at for আহিব as for me 21 নম্বৰত কি হ'ব এতিয়া it differs dash their last suggestion is it differs from their last suggestion last যেটো suggestion দিছিলে তাৰ পৰা এটো বেলেগ তাৰ পৰা বুলি কৈছো না কাৰণে পৰা মানে from okay so I am dash favor the idea I think it will work well okay so I am of favor হ'ব of তাৰপিছত আহিলে what is the cause of হ'ব cause of হ'ব এটো হ'ব what is the cause of the problem so question number 24 I would like to thank you this behalf of all of us আমাৰ গুটেখিনি হৈ পিনি মই তোমাক ধন্যবাদ দিব বিচাৰিম so on behalf আমি কম যে on behalf okay next question 25 কি হ'ব he is jealous of her success আমি of লিখিব লাগিব so question বিলাক কৰি গৈ থাকিলে মানে গম পাই যাবা কোড অফ হ'ব কোড অন হ'ব যদি একো ৰুলছ যদি নাজানা বা একো মনত নাৰাখা তেতিয়াও কিন্তু তুমি যদি প্ৰেক্টিছ কৰি থাকিলে আহি যাব কাৰ লগত অফ হ'ব কাৰ লগত অন হ'ব সো এইখিনি নেচাৰেলি আহি যাব যদি প্ৰেক্টিছ ৰেগুলাৰ কৰি থাকা কোৱেশ্চন বিলাক কৰাটো কেনেকৈ কৰিছে চাই গৈ থাকা তেতিয়া তাৰপিছত আহিলে এভৰিথিং ইজ ডেছ কণ্ট্ৰল দেয়াৰ ইজ ন' নিড টু ৱৰি আমি কি ক'ম এতিয়া এভৰিথিং ইজ আণ্ডাৰ কণ্ট্ৰল বুলি ক'ম এইটোতো শুনি থাকোঁ আমি চেণ্টেঞ্চবিলাক শুনি থাকোঁ তেতিয়া আমি ডাইৰেক্ট ক'ম আণ্ডাৰ কণ্ট্ৰল ক'ম ডাইৰেক্ট আণ্ডাৰ বুলি ক'ব পাৰিম চ' হি ইজ মেৰিড টু মাৰিয়া হি ইজ মেৰিড টু মাৰিয়া চ' আমি 2 লিখিম 27ৰ আমি 2 লিখিম তাৰপিছত আহিলে তোমাৰ 28 হি ডাজ নট কেয়াৰ ডেছ লজিং হিজ জব 28 হি ডাজ নট কেয়াৰ এবাউট হ'ব হি ডাজ নট কেয়াৰ এবাউট লজিং হিজ জব then 29 I never listen to the radio to the listen লগত হয় 2 হয় listen to the radio so 2 লিখিব লাগিব 29 হৈ গ'ল তাৰপিছত 30 do not take any notice dash him question number 30 আমি লিখিম কি do not take any notice of him of লিখিম okay তাহলে 31 আমি কি লিখিম our tragic experience in the recent past provides an index dash the state of lawlessness in this region আমি এটো লিখিম of এটো of তাৰপিছত আহিলে 32 Pakistan is not enamored dash the bomb for its own sake আমি 32 কি লিখিম আমি 32 আমি লিখিব পাৰিম of Pakistan is not enamored কি of লিখি দিম of the bomb for its own sake of আহিলে question number 33 very often we do not get what we find question number 33 আমি 4 লিখিম যে very often we do not get what we find for then 34 your conduct smacks that's recklessness আমি কি লিখিম 13 নাম্বাৰটো অফ লিখিম your conduct smacks of recklessness 35 the customer smashed his fist down dash the table এটা আমি লিখিম on the customer smashed his fist down on the টেবুলৰ ওপৰত so আমি on লিখিম okay number 36 he has suffered heavy losses yet he was rolling dash wealth আমি লিখিম in rolling in wealth question number 37 pigeon refused to bow dash his master 37 number আমি কি লিখিম pigeon refused to bow to his master আমি 2 লিখিম 37 to 2 লিখিম তাৰপিছত 38 it is dangerous to enter into the enemy's camp on the enemy's camp none এটাও নহয় okay none the enemy's camp none মানে এটাও নহয় ঠিক আছে 39 President Saddam Hussein has been familiar with a gun all his life এটা আমি ইয়াত উইথ লিখিম President Saddam Hussein has been familiar a gun all his life আমি উইথ লিখিম যে been familiar with a gun all his life 39 or a2 হ'ব okay 40 the mother was confirmed dash the safety of her child the mother was confirmed about the safety of her child
about হ'ব 40 number about হ'ব so 41 কি হ'ব the monkeys are sitting ক'ত sitting কৰি আছে in the tree okay and 41 হৈ গ'ল না so 42 in the morning I simply take a glance that's the newspaper headlines so 42 কি হ'ব at the newspaper he thought that his father was not happy with him with হ'ব 44 I was disappointed that's not finding the doctor in his seat so আমি লিখিম যে I was disappointed at not finding the doctor in his seat question number 44 C2 হ'ব তাৰপিছত আহি গ'ল 45 let this be an example dash the travel makers so 45 তো আমি লিখিম direct to let this be an example to the travel makers 2 লিখিম 45 আমি D লিখিম তাৰপিছত আহিলে 46 there is no exemption dash this rule so আমি at 2 বহাম there is no exception to this rule okay so number 47 nobody in our group has a genius dash winning friends and in convincing people so 47 আমি কি লিখিম 4 যে nobody in our group has a genius for winning friends and in convincing people 4 লিখিম and then 48 my uncle was afflicted dash a serious illness and was almost confined dash bed dash more than 2 months এতিয়া আমি ইয়াত কি লিখিম question number sheet হ'ব with to 4 my uncle was afflicted with a serious illness and was almost confined to লগত actually 2 বহে so confined to bed for more than 2 months মানে আমি যে কৈছিলো এটো অলৰেডি মই পঢ়াইছিলো কাৰেক্ট আনসাৰ ক্ষেত্ৰত এতিয়া মই কৈ দিছো 4 হলে মানে কি ধৰি হয় যে 2 মাহ ধৰি so আমি C নম্বৰটো লিখিব পাৰিম C নম্বৰ the boys looked dash the old kites maker dash the same indifference as they showed dash the showmaker so আমি লিখিম the boys looked at the old kites maker with the same indifference as they showed to the showmaker so question number 49 on D2 হ'ব question number 50 this is the last question so it is a long time that I saw my friend who lives as his parents dash the neighboring town question number 50 it is a long time dash it is a long time since হ'ব it is a long time since I saw my friend who lives কালত থাকে with লগত ক'ব লাগিব নহয় কাৰণে with his তেওঁৰ parents লগত থাকে parents dash in the neighboring towns এটা আমি টাউনৰ কথা কৈছো না আমি কি লিখিম in লিখিম হে কাৰণে এই B নম্বৰ কোৱেশ্চনটো তাত এপ্লাই হ'ব যে B নম্বৰ অপচনটো so it is a long time since I saw my friend who lives with his parents তাৰপিছত আহিলে in the neighboring towns B number 2 so এটো লাষ্ট কোৱেশ্চন আছিল 50টা কোৱেশ্চন অলৰেডি হৈ গৈছে তোমালোকে এখিনি প্ৰেক্টিস কৰা তাৰ পাছতে যদি আকৌ কোৱেশ্চনৰ প্ৰয়োজন হয় তেতিয়া মই প্ৰভাইড কৰিম তোমালোকক so now bye take care